অতি ভয়াবহ হৈ পৰিছে ইজৰাইল পেলেষ্টাইন যুদ্ধ। মৃত্যুমুখত পৰিছে হাজাৰ হাজাৰ লোক। হামাছৰ অতৰ্কিত আক্ৰমণত মৃত্যু হাজাৰ হাজাৰ লোকৰ। বন্দী অজস্ৰ ইজৰাইলী লোক। ব্যৰ্থ ইজৰাইলৰ চোৱাংচোৱা বাহিনী মোছাদ, যাক কোৱা হয় বিশ্বৰ শ্ৰেষ্ঠ চোৰাংচোৱা বাহিনী। ক্ৰমে তীব্ৰৰ পৰা তীব্ৰতৰ হৈ উঠিছে ইজৰাইল পেলেষ্টাইন যুদ্ধ। যোৱা শনিবাৰে ৰাতিপুৱাই প্ৰায় 5,000 ৰকেট উৎক্ষেপণ আৰু একে সময়তে জল স্থল সকলো পথেৰে পেলেষ্টাইনৰ হামাছ উগ্ৰপন্থী সংগঠনে ইজৰাইলক আক্ৰমণ কৰাত হাজাৰ হাজাৰ লোক নিহত আৰু অজস্ৰ ইজৰাইলী বন্দী হয়। হামাছৰ এই আক্ৰমণ মানৱতাৰ সম্পূৰ্ণ পৰিপন্থী বুলি বিশ্ববাসী চিন্তিত হৈ পৰিছে। আক্ৰমণৰ সময়ত আনন্দ মনেৰে অংশ লৈ থকা ছুপাৰনোভা মিউজিক ফেষ্টিভেলৰ 260 মানুহক নিৰ্বিচাৰে হত্যা কৰা হৈছে। এয়া অতি দুখজনক খবৰ বিশ্ব মানৱৰ বাবে। হামাছ নামৰ উগ্ৰপন্থী সংগঠনটোৱে বহু আমেৰিকান হত্যা কৰিছে, জাৰ্মান মহিলাক অত্যাচাৰ কৰি উলংগ কৰিছে, পেৰেড কৰাইছে উলংগ মহিলাক, তাৰোপৰি হত্যা কৰা হৈছে বহু ইটালিয়ান, নেপাল আৰু ফ্ৰান্সৰ বিভিন্ন লোকক। এক বিশেষ সূত্ৰত প্ৰকাশ যে ইজৰাইল আৰু ছৌদি আৰবিয়াৰ মাজত কূটনৈতিক সম্পৰ্ক কিছু আগবঢ়া দেখি হয়তো হামাছে এই সম্পূৰ্ণ অপ্ৰত্যাশিত আক্ৰমণ চলায়। এই ঘটনাই ইজৰাইলৰ বিখ্যাত চোৰাংচোৱা সংস্থা, বিশ্বতে সৰ্বশ্ৰেষ্ঠৰূপে জনাজাত মোছাদৰ ব্যৰ্থতাৰ কাহিনী প্ৰকাশ কৰিলে। হামাছৰ এই আক্ৰমণৰ কথা মোছাদে গম নোপোৱাত বিশ্ববাসীয়ে আশ্চৰ্য প্ৰকাশ কৰিছে। মোছাদৰ এই ব্যৰ্থতাই বিশ্ববাসীৰ সন্মুখলৈ নয়াৰ্থক বাৰ্তা কঢ়িয়ালে, যি ভৱিষ্যতে অন্যান্য সন্ত্ৰাসবাদী সংগঠনো উদগনি দিব। যুদ্ধ প্ৰক্ৰিয়াত বহু নিৰীহৰ মৃত্যু হ'ব আৰু সমগ্ৰ অৰ্থনীতিত ব্যাপক প্ৰভাৱ পেলাব। বহু ব্যৱসায় সামৰিক ক্ষেত্ৰত ভাৰত ইজৰাইল নিৰ্ভৰশীল। ইফালে দীৰ্ঘ সময় ধৰি ইজৰাইলে বন্ধু ৰাষ্ট্ৰৰ ভূমিকাৰে ভাৰতক সহায় কৰি আহিছে। ইতিমধ্যে ইজৰাইলে 3,00,000 অস্থায়ী সৈন্য মাতিছে আৰু পশ্চিমীয়া শক্তিৰ সহযোগত ইজৰাইলে পেলেষ্টাইনৰ ওপৰত আৰু ভয়াৱহ আক্ৰমণ কৰি ধূলিচ্ছাত কৰি পেলাব বুলি শংকা হৈছে। দুয়ো পক্ষ সংযত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ নকৰিলে হয়তো বিশ্বৰ বাবে ই হ'ব ভীষণ ক্ষতিকাৰক। News Desk, Anytime 24.